দুয়ার খোলা আছে, সোমাই হাকুন। কাক বিচাৰিছে? আপোনাকে বিচাৰি আহিছো। মোক কিয়? কওকচোন। মোক চিনি পাইছে? নাই, ঠিক ধৰিব পৰা নাই। আপুনি মোক চিনি পায়ো নোপোৱা ভাও ধৰিছে। কোনোমতে ওলাইছোহি আৰু। ভালে আছে নহয়? আল্লাই কোনোমতে জীয়াই ৰাখিছে আৰু। হাফিজ খাৰ খবৰ কি? তেওঁ ক'ত আছে? তেওঁ এতিয়া খুব বেমাৰ, কোনোমতেহে জীয়াই আছে। ল'ৰাটোৱে আব্বাকৰ বেমাৰ ভাল কৰিবলৈ বাহিৰৰ ডাক্তৰৰ ওচৰলৈ লৈ গৈছে। এইকেইদিনতে পাবহি আৰু। কি বেমাৰ? বেমাৰ ডাঙৰে, তাকে একো উপায় বিচাৰি নাপায়। আপোনাৰ ওচৰলৈ বৰ আশাৰে আহিছোঁ, আপুনি মোক নিৰাশ নকৰিব। আশা? কি আশা লৈ আহিছোঁ? ওচৰলৈকে আহক। হ'ব দিয়ক। আহোঁতে দেৰি হ'ল, বেয়া নাপাব। নাই নাই, একো নাই দিয়ক। এতিয়া কওকচোন কিয় মাতিছিলে? মানে হ'ব, মানে মই সেই ঘটনাটোৰ মই আকৌ আপোনাক কিবা জগৰ লগালো নেকি? আপোনাৰ অসুবিধা হয় বুলি মই সাধাৰণতে কলেজৰ ৰাস্তাটো ফালে নাযাওঁ। মই আচলতে সেইটো কথাই ক'ব খুজিছিলোঁ। আপুনি এতিয়াৰ পৰা সেইটো ৰাস্তাৰে অহা যোৱা কৰিলেও মোৰ কোনো আপত্তি নাই। হয়, ঠিক আছে, এতিয়া আহোঁ। ৰ'বচোন, মোৰ আপোনাৰ লগত মানে আৰু কেইটামান কথা আছিলে। আৰু কি চাইছে? নহয়, মানে এই ঠাইখিনি মোৰ একদম চিনাকি ঠাই, ইয়াৰ প্ৰত্যেকজন মানুহেই মোক চিনি পায়। আমি অকণমান আগলৈ যাওঁ নেকি? কিয়? তাত আপুনি মোক কিবা ক'লেও মোৰ আপত্তি নাথাকে। চিনাকি মানুহে দেখিলে বেয়া লাগিব যে। আপোনাক মই গালি দিবলৈ মতা নাই, কথা কেইটামান ক'বলৈহে মাতিছিলোঁ। মোৰো আপোনাক কেইটামান কথা ক'ব লগা আছে। তেনেহ'লে প্ৰথমে আপুনিয়ে কৈ লওক। আপোনাৰ জন্মদিনত মই আপোনাৰ অনুমতি নোলোৱাকৈ আপোনাৰ ঘৰলৈ গ'লোঁ। আপুনি মোক বেয়া নাপাব। আপোনাক ভুল বুজি মই আপোনাৰ পাছে পাছে গৈ আপোনাক বহুত অশান্তি কৰিলোঁ। মোক ক্ষমা কৰি দিয়ক, আজিৰ পৰা আৰু কেতিয়াও তেনেকুৱা নহয়। এইবোৰ আপুনি কি কথা কৈছে? আচলতে মইহে আপোনাক ক্ষমা খুজিব লাগে। আপুনি? নাই নাই, আপুনি মোক ক্ষমা খুজিলে মই লাজহে পাম। এইবোৰ কথা চিন্তা কৰি মোৰ যোৱা ৰাতি ভালকৈ টোপনিয়ে নাহিল বুইছা? অ সমীৰণ, মই বাৰু ভালকৈ পঢ়াব পাৰিমনে? তুমিও যে নহয়, ইমান দিনৰ পৰা তুমিয়ে কৈ থকা নাছিলা জানো? মই যদি চৰকাৰী চাকৰিতে পালোঁ হয়, এতিয়া পাইছা যেতিয়া, ভালকৈ কৰা আকৌ।